এডাল আজি আমি সাউন্ড বাৰ আনবক্সিং কৰি আছোঁ ৰিভিউ তাৰ ভিতৰৰ কেনেকুৱা লুক প্লাছ তাৰ সাউন্ড কোৱালিটি কেনেকুৱা হয় এইটো দেখাই আছোঁ ইয়াত আমাক দিছে টাইপ সি চাৰ্জাৰ অক্স কেবল এটা লৈছে যিটো আমাৰ টিভিৰ পৰা কানেকশ্যন বাকী এটা একো নাই বাকী ইয়াতে আছে মেনুখন আছে মেনুখনত আপোনাৰ দি দিছে আমি এতিয়া ইয়াৰ সাউন্ড টেষ্ট কৰিম ফিনিশিংটো গোটেই ঠিকেই আছে বেয়া নহয় ভালে ফিনিশিং ইয়াতে অফ অন সুইচটো দিছে আৰু আমি ইয়াৰ সাউন্ডটো টেষ্টিং কৰোঁ Welcome to Terrific Music World. Bluetooth mode. ব্লুটুথ কানেকশ্যন হৈ গ'ল এতিয়া আমি এটা নন কপিৰাইট সং এটা প্লে কৰাই চাওঁ সাউন্ড কোৱালিটিৰ ফালৰ পৰা ধুনীয়া সাউন্ড কোৱালিটি ষ্টেৰিঅ দুইফালে স্পিকাৰ আছে চাগে ষ্টেৰিঅ যিটো ষ্টেৰিঅ আমাৰ গান শুনিলে ষ্টেৰিঅ পায় সেই ষ্টেৰিঅটো ধুনীয়া আউটপুট দি আছে